চিৰাৰ কাটলেট বনাবলৈ মই ঘৰতে আছিল এটা গাজৰ লৈছোঁ আৰু গাজৰটো সৰু সৰুকৈ কাটি লৈছোঁ আৰু কেপচিকাম সৰু এটা লৈ পেলাই ইয়াক সৰু সৰুকৈ কুটি লৈছোঁ আৰু পিঁয়াজ এটা সৰু চাই কুটি লৈছোঁ আৰু কেঁচা বাদাম আছিলে ইয়াক মই ভাজি অকণমান খুন্দোনাত মাৰি লৈছোঁ তেতিয়া খাবলৈ খুব টেষ্টি হয় আৰু চিৰা একাপ মই ধুই লৈছোঁ ভালকৈ আৰু চিৰাত ইয়াত মিক্স কৰিবলৈ লৈছোঁ এইখিনি আৰু এইখিনি হ'ল আলু বইল কৰি এটা লৈছোঁ আলুটো আপোনালোকে দিব পাৰে নিদিব পাৰে আৰু এইটো হ'ল লৈছোঁ এক চামুচ ব্লেক পেপাৰ আৰু এক চামুচ লৈছোঁ ৰেড চিলি পাউডাৰ আৰু এইটো এক চামুচ লৈছোঁ জিৰা পাউডাৰ আৰু এইফালে সৰু সৰু দুটা জলকীয়া কুটি লৈছোঁ আৰু আদা নহৰু অকণমান খুন্দোনাত মাৰি লৈছোঁ আৰু এইখিনি এতিয়া আমি চিৰাত মিক্স কৰিম আৰু মিক্স কৰি আৰু অলপ লগতে লৈছোঁ কৰ্ণফ্লাৱাৰ আৰু সোৱাদ অনুযায়ী অলপ নিমখ এইখিনি গোটেইকেইটা মই একেলগে মাৰি ল'লোঁ আৰু এইফালে মই কেৰাহীত ৰিফাইণ্ড তেল গৰম হ'বলৈ দিছোঁ আৰু এনেকৈ যিকোনো আকৃতি আপোনালোকে বনাব পাৰে হাতখন অকণমান মই তেল লগাই লৈছোঁ তাৰপিছত এনেকৈ দুটা আকৃতিত মই বনাইছিলোঁ আপোনালোকৰ যেনেকৈ ভাল লাগে তেনেকৈ বনাই ল'ব আৰু সঁচাকৈ খাবলৈ একো টেষ্টি হয় আৰু এয়া মই তেলত ভাজিছোঁ আৰু আপোনালোকেও তেনেকৈ অলপ ৰংচঙীয়া হোৱাকৈ ভাজিব ৰঙা হ'লে খাবলৈ অলপ মচমচীয়া হয় আৰু এয়া মোৰ অলপ বেছিহে হ'ল এতিয়া অলপ কমকৈ দিলে ভাঙি যোৱাৰ চান্সটো কম থাকে আৰু এয়া লাহে লাহে লগাই দিব আৰু সঁচাকৈ খাবলৈ বহুত টেষ্টি সন্ধ্যা নাস্তা যিকোনো আলহী আহিলে সেনেকৈ খুৱাব পাৰি মোৰ চিৰাৰ কাটলেট খাবলৈ এতিয়া ৰেডি হৈ গ'ল আৰু এনেকৈ আপোনালোকেও বনাই চাব পাৰে আৰু ভাল লাগিলে ভিডিঅ'টো চাই লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।